Rajot Aniti Nikonko Hotakanto Bonkra Mokilak Hotagri Hostor Hotakuri Potitole, so hot on Hotakuri Atmo Homorpon Rajot Punor Hotakanto Hotakin Kai Ek Osti Polybekor Kusanakor Rajot Punor Hong Kori Tahot আন এক জঘন্য হত্যাকাণ্ড তেজপুৰত এগৰাকী মহিলাক হত্যা কৰি পুতি থলে এজন ব্যক্তিয়ে প্ৰাপ্ত তথ্য অনুসৰি তেজপুৰ সাদমাৰী ৰেলগেটৰ সমীপত সংঘটিত হৈছে এই হত্যাকাণ্ডৰ ঘটনাটো ৰাজু নামৰ এগৰাকী লোকে তেওঁৰ ঘৰত কাম কৰা এগৰাকী মহিলাক হত্যা কৰি পুতি থয় তেওঁৰ ঘৰৰ চৌহদত Razu Ice, Pesat Egoraki, Erik Sasalop Olekose Razu Ice, Dinter Odigan Kohomoi, Kura Ragit Matan Hoytake Ipale Bonkra Mokla Goraki Kiman Dinopra, Razu Ice or Bahogrihot, Asil Hebiko, Epojotu Kunuto Tolaf Koranai Stanio Luke Zono Anukori, Ebikwe, Stanio Lukoro Kunu, Hotik Totonai উল্লেখযে রাজু কুমবারে আরক্ষী ওসর আত্মসমর্পণ করে ঘটনা সন্দর্ভত অবগত করে রাজু মোখলা গকি স্বাভাবিক মৃত্যু হওয়া বলি ব্যক্ত করে স্থানীয় লালমাটি আরক্ষী থানায় রাজু আইস গ্রেফতার করা লগতে মোখলা গকি মৃতদেহ উদ্ধার করে এই ফলে আরক্ষী ঘটনাস্থলে উপস্থিত হয়ে তদন্ত আরম্ভ করেছে আমাৰ মহিলা গৰাকী আজি আপোনাৰ ধৰক হেৰিয়াৰ কি বুলি কয় আজি আমাৰ কিমান সনত বিয়া দিছিলে বিয়া দিয়া পিছৰ পৰা আমাৰ ঘৰত ইমান হেই নহয় আৰু তথাপিটো আহে আহি কৰি ৰাতি কৰি থাকি মেলা কিয় পগলাৰ দেখে ঘূৰি ফুৰি তাৰছত কালি নে পুৰহি বোলে ক'ৰবাত পুতি থৈ দিছে আমি গম পোৱা নাই কিমান দিনৰ নিউডেক হৈ আছে নিউডেক নহয় আহে আহি থাকে চাৰি পাঁচ দিনৰ মূৰে মূৰে আহি থাকে কিমান দিন দেখা নাই আপুনি দেখি থাকোঁ পাই থাকোঁ ৰাস্তাতহে পাওঁ কিমান দিনৰ পৰা দেখা নাই চাৰি পাঁচ দিনমান হ'ল চাৰি পাঁচ দিনৰ পিছৰ পৰা আমি দেখা নাই নামটো কি ৰূপজ্যোতি বৰা হয় ঘৰত টুটি বুলি মাতে কোন জেগা এড্ৰেছটো কি তেখেতৰ ঘৰৰ এড্ৰেছটো তেখেতৰ ঘৰ আমাৰ আমাৰ এইটো পৰ্বতীয়া ধৰক তেখেতক বিয়া দিছিলোঁ তিনিআলি বি পি তিনিআলি আপোনাৰ জ্ঞান ভাৰতী স্কুলৰ মুখে মুখে ঘৰখনলৈ ইয়াত বাপেক থাকে নেকি ইয়াত দেউতাক থাকে হয় কি নাম তেখেতৰ তেখেতৰ ভোগেশ্বৰ বৰা নিকটৱৰ্তী নিকটৱৰ্তী আমাৰ ৰিলেটিভে আৰু সৰু খুৰা ল'ৰা নাই একোৱে ক'ব নোৱাৰোঁ তেতিয়া কাম কৰা মাইকী মানুহজনী কেতিয়া ৰাখিছে সেইটোও ক'ব নোৱাৰোঁ আৰু মাক এনেতো মই ইমানখিনিয়ে জানো যে মাক আছিলে আৰু ল'ৰাটো থাকে ঘনীয়েকটো কেতিয়াবাতে গ'ল তাৰ ভায়েকে আহি লৈ গ'ল এই কাজিয়া পেচাল কৰে বুলি কয় আৰু শুনো ওচৰত নাযাওঁ আৰে বৰ্তমান নাই বৰ্তমানটো আজি তিনিদিন ধৰি মই দেখা নাই মই ইয়াতে ৰৈ থাকিলে ঘৰতে আমাৰ ঘৰটো এইটো ইয়াতে ৰৈ থাকিলে চাওঁ মাকজনী দেখা নাই এনেতো ওলাই আহে এইফাল দিয়ে যায় তো এতিয়াতো কেইদিন ধৰি দেখা নাই আমাৰ ডাঙৰ বৌ কৈছে ৰাজু মা আছে কি নাই নাই মই চাগে নাই ক'ব নোৱাৰিলোঁ তিনিদিন ধৰিতো মই দেখা নাই সেইখিনিয়ে সেইটো সি টম টম চলাই গোটেই দিনভৰ ঘূৰি থাকে ক'ত ক'ত কেতিয়া আহে কেতিয়া যায় মই সোমাই মই ক'ব একো নাজানো সেইটো বিষয়ে আগে পিছে আহি থাকে এতিয়া এনেকুৱা হ'ব বুলি কোনে জানে আগে পিছে তাৰ লগত আহিয়ে থাকে টম টমতে আৰু একেলগতে বহি মাল খাই থাকে মহিলাগৰাকীয়ে আমি পৰ্বতীয়া পোটা পুখুৰী ছেকেণ্ড গেটখনৰ ওচৰৰ বুলি জানো এই আমাৰ পোটা পুখুৰী পৰ্বতীয়া পোটা পুখুৰী এই ছেকেণ্ড গেটখনৰ ওচৰত বুলি ঘৰ বুলি জানো নামটো বিশেষ নাজানো কিন্তু আগে পিছত দেখি থাকোঁ আহি থাকে তাৰ লগত আহি থাকে আহি থাকে এবাৰ ফাৰ্ষ্ট নহয় আগতো আহিছে কেইবাবাৰো আহিছে এতিয়া এতিয়া বেলেগত যদি কাম কৰে সেইটো নাজানো ইয়াততো কাম নকৰে বাৰু এইটো ইয়াতে তাৰ লগতে দিনতো আহে ৰাতিও থাকে এতিয়া কাম কৰা বুলিতো নাজানো বা দেখা নাই তেনেকুৱা আমি কালি পৰহিৰ লগতো ঠিকেই ঘূৰি আছিল এতিয়া এনেকুৱা কৰিব বুলিতো আমিও গম নাপাওঁ একেলগতে কথা পাতি আছে একেলগতে ওচৰতে বিমল শিখৰ যদি খাই থাকে সেই মানুহজনে যদি এনেকুৱা কৰে বুলি কোনে জানিব ন একেলগতে মাইণ্ড ফ্ৰেছ হৈ ঘূৰি থকা মানুহজনে যদি এনেকুৱা কৰে
তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপোর্ট মাই নিউজ এনি।